ৰাজ্যৰ হস্তিকুললৈ নতুন বিপদ। হাতীৰ দেহত মাৰাত্মক ভাইৰাছ দেখা দিয়াৰ আশংকা। EEHV ভাইৰাছৰ সংক্ৰমণৰ আশংকা হাতীৰ দেহত। বানৰ সময়ত এতিয়া খাদ্য সংকটত বন্য হস্তি। সংহাৰী বানে এই পৰ্যন্ত প্ৰাণ কাঢ়িলে অৰ্ধ শতাধিক লোকৰ। মথাউৰিতে গৰু ম'হৰ সৈতে একেলগে সহৱস্থান বানাক্ৰান্তৰ। মানুহৰ লগতে বান পৰিস্থিতিত না জল না থল অৱস্থা, পশুধনৰ লগতে বন্য হস্তিৰ। বানপানীৰ সময়ত অসমৰ হাতীলৈ নামি আহিছে আন এক বিপদ। বানৰ সময়ত বা বানৰ পাছত অসমৰ হাতীৰ দেহত দেখা দিয়াৰ আশংকা EEHV ভাইৰাছ, অৰ্থাৎ এলিফেণ্ট এণ্ডথেলিঅ'ট্ৰপিক হাৰ্পিছ ভাইৰাছ। চলিত বৰ্ষত এই ভাইৰাছৰ প্ৰকোপ বৃদ্ধি পোৱাৰ ফলত দেশত বিভিন্ন স্থানত মৃত্যু হৈছে বহু হাতীৰ। দেশৰ লগতে অসমতো এই পৰ্যন্ত মানস অভয়াৰণ্য আৰু নগাঁৱত মৃত্যু হৈছে দুটা হাতীৰ। খাদ্য সংকট, মানসিক কষ্ট অথবা হাৰাশাস্তিৰ সন্মুখীন হলে হাতীৰ দেহত দেখা দিয়ে এইবিধ ৰোগে। এই বানপানীৰ যিটো ষ্ট্ৰেছ বা যিটো খাদ্যৰ অভাৱ বা বতৰৰ যিটো হেৰি, এইটোত কিন্তু মই ভয় কৰিছোঁ যে বহুত পোৱালি হয়তো আক্ৰান্ত হ'ব আৰু এটা ফেটেলিটি, হাই ফেটেলিটি হ'ব পাৰে। যিকোনো এটা হাতীৰ দৈনিক প্ৰয়োজন হয় 200-250 কিলোগ্ৰাম ঘাঁহ। কিন্তু বানৰ কবলত পৰাৰ বাবে পৰ্যাপ্ত ঘাঁহ খোৱাৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে হাতীসমূহ, যাৰ বাবে তেজপুৰ, কাজিৰঙা, মাজুলীৰ নিচিনা স্থানত বনাঞ্চলৰ পৰা জলাঞ্চললৈ ওলাই আহিছে হাতী। হাৰ্পিছ ভাইৰাছ বুলি এটা ভাইৰাছ ইনফেকশ্যন হৈ আছে হাতীৰ আজি কিছু বছৰ ধৰি, আৰু এইটো হাতীবিলাকৰ শৰীৰত প্ৰায় থাকে। বিশেষকৈ পোৱালি হাতীবিলাকৰ কিন্তু ক্লিনিকেল ফৰ্মত হয়, হৈ পেলাই হিমৰেজিক ডিজিজ হয় আৰু মানে অলমষ্ট 100% ফেটেল, মৰে পোৱালিবিলাক। এই ৰোগবিধৰ প্ৰাদুৰ্ভাৱ হোৱাৰ পূৰ্বে অসমত থকা 5,000ৰো অধিক হাতীৰ ক্ষেত্ৰত পশু চিকিৎসা বিভাগে কি ব্যৱস্থা ল'ব সেয়া হ'ব লক্ষণীয়। হিৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ৰাজ্যৰ হস্তিকুললৈ নতুন বিপদ। হাতীৰ দেহত মাৰাত্মক ভাইৰাছ দেখা দিয়াৰ আশংকা। EEHV ভাইৰাছৰ সংক্ৰমণৰ আশংকা হাতীৰ দেহত। বানৰ সময়ত এতিয়া খাদ্য সংকটত বন্য হস্তি। সংহাৰী বানে এই পৰ্যন্ত প্ৰাণ কাঢ়িলে অৰ্ধ শতাধিক লোকৰ। মথাউৰিতে গৰু ম'হৰ সৈতে একেলগে সহৱস্থান বানাক্ৰান্তৰ। মানুহৰ লগতে বান পৰিস্থিতিত না জল না থল অৱস্থা, পশুধনৰ লগতে বন্য হস্তিৰ। বানপানীৰ সময়ত অসমৰ হাতীলৈ নামি আহিছে আন এক বিপদ। বানৰ সময়ত বা বানৰ পাছত অসমৰ হাতীৰ দেহত দেখা দিয়াৰ আশংকা EEHV ভাইৰাছ, অৰ্থাৎ এলিফেণ্ট এণ্ডথেলিঅ'ট্ৰপিক হাৰ্পিছ ভাইৰাছ। চলিত বৰ্ষত এই ভাইৰাছৰ প্ৰকোপ বৃদ্ধি পোৱাৰ ফলত দেশত বিভিন্ন স্থানত মৃত্যু হৈছে বহু হাতীৰ। দেশৰ লগতে অসমতো এই পৰ্যন্ত মানস অভয়াৰণ্য আৰু নগাঁৱত মৃত্যু হৈছে দুটা হাতীৰ। খাদ্য সংকট, মানসিক কষ্ট অথবা হাৰাশাস্তিৰ সন্মুখীন হলে হাতীৰ দেহত দেখা দিয়ে এইবিধ ৰোগে। এই বানপানীৰ যিটো ষ্ট্ৰেছ বা যিটো খাদ্যৰ অভাৱ বা বতৰৰ যিটো হেৰি, এইটোত কিন্তু মই ভয় কৰিছোঁ যে বহুত পোৱালি হয়তো আক্ৰান্ত হ'ব আৰু এটা ফেটেলিটি, হাই ফেটেলিটি হ'ব পাৰে। যিকোনো এটা হাতীৰ দৈনিক প্ৰয়োজন হয় 200-250 কিলোগ্ৰাম ঘাঁহ। কিন্তু বানৰ কবলত পৰাৰ বাবে পৰ্যাপ্ত ঘাঁহ খোৱাৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে হাতীসমূহ, যাৰ বাবে তেজপুৰ, কাজিৰঙা, মাজুলীৰ নিচিনা স্থানত বনাঞ্চলৰ পৰা জলাঞ্চললৈ ওলাই আহিছে হাতী। হাৰ্পিছ ভাইৰাছ বুলি এটা ভাইৰাছ ইনফেকশ্যন হৈ আছে হাতীৰ আজি কিছু বছৰ ধৰি, আৰু এইটো হাতীবিলাকৰ শৰীৰত প্ৰায় থাকে। বিশেষকৈ পোৱালি হাতীবিলাকৰ কিন্তু ক্লিনিকেল ফৰ্মত হয়, হৈ পেলাই হিমৰেজিক ডিজিজ হয় আৰু মানে অলমষ্ট 100% ফেটেল, মৰে পোৱালিবিলাক।
এই রোগবিধৰ প্ৰাদুৰ্ভাৱ হোৱাৰ পূৰ্বে অসমত থকা 5000ৰো অধিক হাতীৰ ক্ষেত্ৰত পশু চিকিৎসা বিভাগে কি ব্যৱস্থা ল'ব সেয়া হ'ব লক্ষণীয়। হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।